বন্ধু সিনেমাখন চাবৰ কাৰণে আপোনালোকে এই ধৰণে বুক মাই শ্ব' জাষ্ট মাৰিলে গুগল যোৰহাটত ওলাই যাব, বুক মাই শ্ব' যোৰহাট। চ' আপুনি ইয়াতে আহি যাব আৰু ইয়াতে বন্ধু চিনেমাখন আপুনি ক্লিক কৰিব, ইয়াত ওলাই যাব বন্ধু বুলি। আৰু ইয়াত ট্ৰেইলাৰটো চিনেমাখনত কি কি আছে কি কি নাই অকণমান ট্ৰেইলাৰ চমুৱা আভাস এটা আপুনি ট্ৰেইলাৰটো চালে পাই যাব। চ' মই এতিয়া প্লে' কৰি নিদিওঁ। আৰু ইয়াত লিখা আছে আপোনাৰ ইয়াতে বুক মাই টিকেট, ইয়াত হিৰ' কোন কোন আছে, নয়ন দিলীপ, এনেকৈ এনেকৈ চব ইয়াত চব আহি যাব। আৰু বুক মাই টিকেট জাষ্ট ক্লিক কৰাৰ লগে লগে কেইটা বজাত চিনেমাখন আছে চাব পাৰিব। নতুন ইলি চিনেমা হল এটা খুলিছে গড়আলিত যোৰহাটৰ। চ' আপোনালোকে ইয়াত এতিয়া বৰ্তমান 10:30, 4:30 বজাত টিকেট নাই, 8 বজাৰ পৰা আছে। আৰু আইনক্সত আছে 4:30 পৰা। চ' নতুন চিনেমা হলত আমি 8 বজাত ইয়াত আমি বুক অলৰেডি কৰিলোঁ, তথাপিও আপোনালোকৰ সুবিধাৰ কাৰণে আমি দেখাই দিব ওলাইছোঁ। ইয়াত এনেকৈ কণ্টিনিউ বুকিঙত যাব আৰু গৈ চাওক একেবাৰে ওপৰৰ ফালে 450 ৰুপিজ, তলত 270 ৰুপিজ, ইয়াৰ পিছত 170 আৰু প্ৰিমিয়াৰ আছে 120। আপোনালোকে এনেকৈ একেবাৰে কম পইচাত যদি চাওঁ বুলি ভাবে তেতিয়া স্ক্ৰীণখনৰ একেবাৰে আগৰ এইফালে এখন স্ক্ৰীণ থাকিব আৰু স্ক্ৰীণখনৰ জাষ্ট আগৰ লাইনত নবহি এনেকৈ পিছৰ লাইনত বহিও আপুনি 3টা টিকেট বা 2টা টিকেট আপুনি যেতিয়া লাগে এনেকৈ টিক কৰি পেলাই কৰিব পাৰে। 3টা কৰিলে 360 আপোনাৰ ইয়াত ওলাই গৈছে। ধৰি লওক মই ইয়াত এটা টিকেট আপোনাক বুকিং কৰি দেখাই দিছোঁ। চ' মই অলৰেডি 3টা তাত আগত ছিলেক্ট কৰিছিলোঁ। চ' গতিকে এতিয়া মই আপোনাক ইয়াত 360 কৰি দেখাই দিছোঁ। ইয়াত এটা চাৰ্জ এটা খালী এক্সট্ৰা দিব লাগে আৰু কিয়নো আপুনি ঘৰতে বহি যেতিয়া চিনেমাখন টিকেট কৰিবলৈ সুবিধা পাইছে গতিকে আপুনি ইয়াত এটা চাৰ্জ দিব লাগে, কনভেন্স ফিজ এটা দিব লাগে 60 ৰুপিজ। আৰু এই 60 ৰুপিজটো আপুনি যদি চাই কিহৰ কাৰণে লৈছে, তো বেছ এমাউণ্ট হৈছে 51 ৰুপিজ আৰু ইণ্টাৰ গেট GST অৰ্থাৎ GST কাৰণে 18% দিব লাগে। চ' 9 টকা 18 পইচা GST-ত। আৰু কণ্ট্ৰিবিউচনটো বুক এ স্মাইল আপুনি এইটো ৰিমভ কৰিব পাৰে যদি 3 টকাটো নিদিওঁ বুলি ভাবে। আৰু টোটেল হৈ যাব আপোনাৰ 420 টকা। আৰু এই 420 টকাটো আপুনি আপোনাৰ UPI থ্ৰুদি, আপুনি UPI ডেবিট কাৰ্ড বা মোবাইল ৱালেট, আপুনি UPI জেনেৰেলি গুগল পে' থাকে, চ' আপুনি UPI থ্ৰুদি গৈ গুগল পে', আমাজন পে', ভীম, পে'টিএম, ফোনপে' বা আদাৰ UPI যদি কিবা আছে এনেধৰণে টিকেটটো বুকিং কৰিব পাৰে। আৰু অকণমান যদি আমি ট্ৰেইলাৰখন চাব বিচাৰোঁ, ট্ৰেইলাৰটো আপুনি গুগলত গৈ চাব পাৰে। গতিকে মই অকণমান ট্ৰেইলাৰটোকে ইয়াত প্লে' কৰাই দিছোঁ আৰু মই অলৰেডি টিকেট কৰিলোঁ, ট্ৰেইলাৰটো চাব পাৰে। চৰি, ট্ৰেইলাৰটো এতিয়া নোলাব। তো মই টিকেট কৰিলোঁ, মোৰ টিকেটৰ ইয়াত ওলাই যাব, মই অকণমান দেখাই আছোঁ। আৰু চিনেমাখন আজি ধামাকা হ'বলৈ গৈ আছে বন্ধু। চ' গতিকে নয়ন দিলীপ তাৰ এইখন চিনেমা চাবৰ কাৰণে সকলোকে মই অনুৰোধ জনালোঁ। আৰু এইধৰণে আপোনালোকে নতুন যোৰহাটৰ গড়আলিত থকা ইলি হল চিনেমা হলত আপোনালোকে এইধৰণে বন্ধু চিনেমাখন চাব পাৰিব। ব'লক তেতিয়াহ'লে একেবাৰে আমি চিনেমা হলত লগ পাই আছোঁ। এয়া হৈ গ'ল মোৰ টিকেট আৰু এতিয়া আমি চাওঁগৈ ব'লক তেতিয়াহ'লে বন্ধু। আৰু অসমীয়া চিনেমা এখন এইদৰে হাউচফুল হোৱাটো ডাঙৰ কথা। ব'লক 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 ব'লক।